আজি মিনাল বৰাই ভূপেন্দ্ৰ সংগীতৰ এটি সৰু কলি গুণগুণাই শুনাব। আজি সবাৰে শ্ৰদ্ধাৰ চিৰনমস্য পূজাৰী শ্ৰী শ্ৰী ভূপেন হাজৰিকাদেৱৰ আজি জন্মবাৰ্ষিকী। গতিকে তেখেতৰ গান গোৱাটো ইমান সহজো নহয় আমাৰ লেখীয়া নমস্য ব্যক্তিৰ। নমস্কাৰ, মোৰ প্ৰিয় সমূহ দেশবাসী ৰাইজসকল, আৰু আজি আমি আপোনালোকৰ আগত এটি বিশেষ কাৰণত আহিছোঁ। যিহেতু আমাৰ আজি সবাৰে শ্ৰদ্ধাৰ চিৰনমস্য পূজাৰী শ্ৰী শ্ৰী ভূপেন হাজৰিকাদেৱৰ আজি জন্মবাৰ্ষিকী, গতিকে সেইহেতুকে আমাৰ আৰ্জি প্ৰডাকশ্যনৰ তৰফৰ পৰা আমি আজি আপোনালোকৰ আগত এটি গীতৰ কলি গুণগুণাই দিবলৈ লৈছোঁ ভূপেন্দ্ৰ সংগীতৰ। আৰু মোৰ লগত আছে আজি মোৰ বন্ধু তথা আমাৰ আৰ্জি প্ৰডাকশ্যনৰ লগত ওতঃপ্ৰোতভাৱে জড়িত শ্ৰী মৃণাল বৰা। নমস্কাৰ। আৰু আপোনালোকৰ আগত আজি মৃণাল বৰাই ভূপেন্দ্ৰ সংগীতৰ এটি সৰু কলি গুণগুণাই শুনাব। গতিকে গীতটি শুনি কেনে পালে আপোনালোকে মতামতসমূহ জনাব বুলি মই ধন্যবাদ। মৃণাল নমস্কাৰ। হয়, আজি ভূপেন হাজৰিকাৰ জন্ম দিৱস, সেইহেতু আমি দুয়ো আলোচনা কৰিলোঁ যে তেখেতৰ ওপৰত এটি ভিডিঅ' বনোৱা হওক অন্তত আজিৰ দিনটোত বুলি নহয়, তেখেতক আচলতে সদায় স্মৰণ কৰিব লাগে। আৰু তেখেতৰ গান গুণগুণাই থাকোঁ, অসমৰ প্ৰত্যেকজন ব্যক্তিৰ বুকুত তেখেতৰ গান বাজি থাকে। যিহেতু এজন অসমীয়া হিচাপে আমিও গৌৰৱ কৰোঁ তেখেতক লৈ, গতিকে তেখেতৰ গান গোৱাটো ইমান সহজো নহয় আমাৰ লেখীয়া নমস্য ব্যক্তিৰ। বহুত চৰ্চা কৰিব লাগে তেখেতৰ গান, হ'লেও যিহেতু আমাৰ হৃদয়ত বাজি থাকে, সেই বাজি থকা এটুকুৰা গীতৰ কলি মই আপোনালোকৰ আগত গুণগুণাই দিওঁ। যদি কিবা ভুলটুটি হয় আপোনালোকে শুধৰাই ল'ব। বুকু হম হম কৰে গীতটি এটি কলি মই গাইছোঁ। সম্পূৰ্ণ গীতটো গোৱাৰ লগত অসুবিধা হ'ব যিহেতু চৰ্চা কৰা নাই, আৰু চৰ্চা কৰিলে ভাল হয়। আৰু আমি আজি হঠাৎ ডিচিশ্যন ল'লোঁ যে আমি এটা ভিডিঅ' কৰোঁ, তেখেতৰ ওপৰত এটি গীত গাম আজিৰ দিনটোত। মই অৱশ্যে সদায় গাওঁ, কিন্তু ভিডিঅ' বুলি যিহেতু কৈছোঁ, কাৰণ আপোনালোকৰ কাৰণে যিহেতু আগবঢ়াইছোঁ সেইকাৰণে ভিডিঅ' বুলি কৈছোঁ। বুকু হম হম কৰে মোৰা, কোনে নিদ্ৰা হৰে মোৰা, পুত্ৰ হৈ মই কি মতে তৰু, আই তোৰে হৈ মই মৰু। বুকু হম হম কৰে মোৰা, দেশৰে চন্দ্ৰমা কালান্ধাৰে আৱৰে, অগণিকালিকা দেহেৰন্ধেৰন্ধে চৰে। বুকু হম হম কৰে মোৰা, কোনে নিদ্ৰা হৰে মোৰা। আৰু এয়া আছিলে মোৰ বন্ধু তথা আমাৰ আৰ্জি প্ৰডাকশ্যনৰ লগত ওতঃপ্ৰোতভাৱে জড়িত এয়া মৃণাল বৰাৰ ভূপেন্দ্ৰ সংগীতৰ এটি সৰু গীতৰ এটি কলি। আৰু গীতটি শুনি কেনে পালে আপোনালোকে আমাক মতামতসমূহ জনাব বুলি আমি নিশ্চয় আশা ৰাখিলোঁ। আৰু ইয়াৰ পিছত আমি আকৌ এটি গীত লৈ পেলাই এটি নতুন গীত লৈ পেলাই মৃণাল আৰু মই অতি শীঘ্ৰে আপোনালোকৰ মাজত আহি আছোঁ। গতিকে এতিয়ালৈকে চাই থাকক আপোনালোকে এই আৰ জি প্ৰডাকশ্যন নামৰ চেনেলটি।